নমস্কার বন্ধু বান্ধৱীসকল, কেনে আছে বাৰু আপোনালোক? আপোনালোক আটাইকে মোৰ এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ভাতৃ দ্বিতীয়া হৈছে ৰাখী বন্ধনৰ পিছতেই ভায়েক ভনীয়েকৰ এই পবিত্ৰ সম্পৰ্কটোক বুজোৱা এটি উৎসৱ, যি উৎসৱত ভনীয়েকে ভায়েকক পূজা অৰ্চনা কৰি কপালত তিলক লগাই সুন্দৰকৈ এসাঁজ ভাত খুৱাই ভায়েক বা ককায়েকৰ দীৰ্ঘায়ু কামনা কৰে তথা উন্নতি কামনা কৰে। আৰু যদি ভনীয়েকৰ বিয়া হৈছে, সেই ভনীয়েকে নিজৰ গাঁৱলৈকে মাতি আনে আৰু মাতি আনি খুব সুন্দৰকৈ পূজা অৰ্চনা কৰি কপালত তিলক লগাই এসাঁজ সুন্দৰকৈ খুৱাই ভায়েকৰ বা ককায়েকৰ উন্নতি কামনা কৰে। এই উৎসৱটি অতীজৰে পৰা চলি আহিছে। এই উৎসৱটি প্ৰতিগৰাকী ভায়েক বা ককায়েক আৰু ভনীয়েকৰ মাজৰ সম্পৰ্কটো আৰু কটকটীয়া কৰাৰ এটি উৎসৱ। বন্ধু বান্ধৱীসকল, 2022 বৰ্ষত এই ভাতৃ দ্বিতীয়া বাৰু কেতিয়া? আজি 26 অক্টোবৰৰ দিনাখন নে অহাকালি 27 অক্টোবৰত? আজি এইখিনি কথা ক'বৰ বাবে আজি এই ভিডিঅ'টি বনাইছোঁ। লগতে আপোনালোকে শুনা পাব যে ভাতৃ দ্বিতীয়া এই যিটো সুন্দৰ উৎসৱ, এই উৎসৱটো কেতিয়াৰ পৰা বাৰু উদযাপন কৰা হ'ল, ইয়াৰ আঁৰৰ কাহিনী বাৰু কি? বন্ধু বান্ধৱীসকল, কাতি মাহৰ অমাৱস্যাৰ পিছত দ্বিতীয়া তিথিত ভাতৃ দ্বিতীয়া হয়। এইবাৰ অসমীয়া পঞ্জিকা মতে শুক্লা দ্বিতীয় পক্ষ আৰম্ভ হ'ব 26 অক্টোবৰ দিনৰ 3:29 পৰা 27 অক্টোবৰ দিনৰ 2:05 থাকিব। অৰ্থাৎ আজি 3:29 পৰা 2:05 অহা কাইলৈ এই দ্বিতীয়া তিথি থাকিব। সেয়েহে ভাতৃ দ্বিতীয়াৰ এই তিথিটো এইবাৰ দুদিনত পৰিছে, মানে আজি 3:29 পৰা অহাকালি 2:05 থাকিব। সেয়েহে ভাতৃ দ্বিতীয়াৰ আপুনি পূজা অৰ্চনাটো আজিতো দেৰিকৈ হ'ল আৰম্ভ, সেয়েহে আপুনি কাইলৈ আপুনি পূজা অৰ্চনা কৰিব পাৰিব নিজৰ ভাই বা ককাইক সেৱা শুশ্ৰূষা কৰি তেখেতক সুন্দৰকৈ এসাঁজ খুৱাব সুযোগ পাব। বন্ধু বান্ধৱীসকল, এতিয়া মই ক'ব বিচাৰিছোঁ এই ভাতৃ দ্বিতীয়া উৎসৱটি বাৰু কেতিয়াৰ পৰা প্ৰচলন কৰা হ'ল। পৌৰাণিক এই কথামতে যমৰ ভনীয়েক যমুনা আৰু যমুনাক যেতিয়া বিয়া দিয়া হ'ল, তেতিয়া যমুনাই সদায় মাতি থাকে ককায়েক যমক। কিন্তু যমে বিভিন্ন কামৰ বাবে আহিবলৈকে সময় নাপায়। সেয়েহে বহুদিন মাতি থকাৰ পাছত কাতি মাহৰ এই দ্বিতীয়া তিথিত যম আহি ভনীয়েকৰ ঘৰ পালেহি। ভনীয়েকৰ উৎসাহ উদ্দীপনাৰে ভনীয়েক আনন্দিত হৈ উঠিল আৰু লগালগ ভায়েকক বহুতো সেৱা শুশ্ৰূষা কৰি পূজা অৰ্চনা কৰি কপালত তিলক লগাই তেওঁক সুন্দৰকৈ এসাঁজ খুৱাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালে যাতে তেওঁ কুশলে মংগলে থাকে। তেতিয়া যমেও পৰম সন্তুষ্টিৰে ভনীয়েকক আশীৰ্বাদ বিচাৰিবলৈকে কয়। তেতিয়া ভনীয়েকে কয় যে, হে ককাইদেউ, তোমাৰ পৰা মোক আজি এইটোৱেই আশীৰ্বাদ লাগে যাতে প্ৰতি বছৰে এই কাতি মাহৰ দ্বিতীয়া তিথিত তুমি মোৰ ঘৰলৈকে আহা আৰু মই যাতে তোমাক সেৱা শুশ্ৰূষা কৰাৰ এদিন হ'লেও সুযোগ পাওঁ। আৰু এই দিনটোতে যি যি ভনীয়েকে ককায়েকৰ বাবে পূজা অৰ্চনা কৰি ককায়েকৰ দীৰ্ঘায়ু কামনা কৰি কপালত তিলক লগাই তেওঁক এসাঁজ ভাত খুৱাব, সেইদিনাখনৰ পৰাই সেই ককায়েকৰ আয়ু দীঘল হ'ব আৰু বহুতো বেমাৰ আজাৰৰ পৰা মুক্ত হ'ব। কথামতে কাম হ'ল, যমে ভনীয়েকক তেনেকেই পৰম আশীৰ্বাদ দি আকৌ গুচি গ'ল। এই কাহিনীটোৰ পৰাই বন্ধু বান্ধৱীসকল দ্বিতীয়া তিথিত ভাতৃ দ্বিতীয়া হিচাপে পালন কৰা হ'ল, যাতে ভনীয়েকে ককায়েকৰ দীৰ্ঘায়ু কামনা কৰি এই পূজাটি কৰি ভায়েক বা ককায়েকক সুন্দৰকৈ এসাঁজ পৰম তৃপ্তিৰে খুৱাব পাৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আছিলে এইখিনিয়ে। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টি ভাল লাগিছে। ভিডিঅ'টি লাইক আৰু শ্বেয়াৰ কৰি দিয়ক, কমেণ্টত নিশ্চয়কৈ জনাব আপোনালোকে বাৰু ভাতৃ দ্বিতীয়া পালন কৰেনে। চেনেলত যদি নতুনকৈ আহিছে, প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।